আজি সন্ধিয়া ইয়াত মাদ্রাসার ভিতর লড়া ছালীবিল পড়ে থাকতে প্রকাণ্ড গড় আহি ইয়াতে আহি মানে এতিয়া লড়া ছালী অল্পর কারণে বাঁচি গল কিনা ক্ষতি হয়েছে নাকি? না না ক্ষতি হওয়া না, বাইক একটা টিভিএস আপাসি বাইক একেবারে মূরত উঠাই একবারে শেষ করে দিছে বাইক খান। গড়টো এতিয়া পিছফালে দৌড় মারিলে অলপৰ কাৰণে ৰাইজে ৰাইজে মানে বাচি গল আৰু ৰাজগড়ৰ ভিতৰত গল। এই মাত্ৰ কেইটা এটা এটা প্ৰকাণ্ড গড়, এশিঙীয়া গড়, প্ৰকাণ্ড গড়। এটা এইটো স্বাগুৰু হুছেনীয়া মাদ্ৰাছা বাউণ্ডাৰীৰ ভিতৰত। আমি এতিয়া জনা মতে আমাৰ এইটো ৰাজগড়তে ৰাজগড়ৰ ভিতৰতে আছে। কিমান সময়ত পাইছিল? চাৰে সাতটামান বজাত স্বাগুৰু হুছেনীয়া মাদ্ৰাছাৰ ফিল্ডত। বন বিভাগৰ মানুহক আমি এতিয়ালৈকে দেখা নাই, নমস্কাৰ। মই পল দাস আৰু আপোনালোকে চাই আছে এনি ভাৰত। আৰু আপোনালোকক জনাবলৈ পাই মই বহুত সুখী হৈছো যে আমাৰ সকলোৰে মৰমৰ শ্ৰদ্ধা জুবিন গাৰ্গৰ গীতসমূহৰ ভিত্তিত এটা খুব সুন্দৰ ৰিয়েলিটি শ্ব' এনি ভাৰতে আয়োজন কৰিছে, জুবিনৰ গানে কি আনে। এই প্ৰথম ছিজনটোত অডিশ্যনছ আৰম্ভ হ'ব অগষ্টৰ পৰা অসমৰ বিভিন্ন জিলাত। গতিকে মই সমূহ কলাকুশলী, বিশেষকৈ যিসকল প্ৰতিভাশীল গায়ক গায়িকা আছে আমাৰ সমাজত, তেওঁলোকলৈ মই এটা আহ্বান জনাইছোঁ, তেওঁলোকে প্ৰস্তুত হওক এই ৰিয়েলিটি শ্ব'ৰ বাবে। আৰু তাৰিখটো হৈছে 15 আগষ্ট 2024 চন, এনি ভাৰতৰ অডিশ্যন জুবিনৰ গানে কি আনে।